নমস্কার ফ্রেন্ডস মুডিকে আপনার স্বাগত করুছি ওড়িয়া জিটেক চ্যানেল আজ আপনার এই ভিডিওরে দেখা পাইবে কেমি আপনারা ঘরে বসি ইসি আবেদন করে পেয়ে ইসির ফুলফর্ম হচ্ছে ইনকমব্রেন্স সার্টিফিকেট যেটা কি আপনার আগর তহসিল অফিসে আবেদন করুলে এবার আপনার চাইলে তা অনলাইন রে আবেদন করে পে তো যদি আপনার কৌশি জমি কিছু কিংবা বিকুচ্ছেন তো সেই জমিটি কাহ ঠিক কিছু কত্থর কিবিকা এবং সেই জমি এবার মালিক কি সব জাঁয়া আপনার এসি আবেদন করা

দেন তাৰপৰা পেজ আপোনাৰ সামান্য ৰেজ্ৰেচন পাই আপ্লিকেশ্যন ফৰ্ম টি অপন হৈ যাব এঠাৰে আপোনাক প্ৰথমে আপোনাৰ ইউজৰ নেম দাব পাৰিব এঠাই ইউজৰ নেম জাগে আপোনাৰ নাম টি কোন টাইপ কৰোঁ দেন তাৰপৰা আপোনাৰ ডেট অৰ্থে সেইটো আপোনাৰ এইক্ট কৰোঁ নেক্সট আপোনাৰ ইমেল আই ডি দিব পাৰিব ইমেল আই ডিচাৰিলা পৰে আপোনালোকৰ গোটেই মোবাইল নম্বৰ দিয়া দেন এঠাই আপোনাৰ জেণ্ডৰ টি মেল কি ফিমেল কি ট্ৰাঞ্চজেণ্ডৰ সেইটোৱে এইবাৰ

আধাৰ কাৰ্ড নম্বৰ দি সাৰিলাতে আপোনালোকৰ ফুল এড্ৰেছ টাইপ কৰিব পাৰিব যেতিয়া আপোনাৰ এড পোষ্ট ভাই পি এছ যা হৈ সেইটো আপোনালোকে টাইপ কৰি পাৰিব এড্ৰেছ ডিটেইলছ দি সাৰিলা আপোনাক দাবী পাৰিব প্ৰপৰ্টি ডিটেইলছ ত' প্ৰপৰ্টি ডিটেইলছ জেগাত আপোনালোকৰ সেই জমিটি কে জিলা বা কেেক্ট কৰোঁ দেন তাৰপৰা আপোনাৰ যি ৰেজ্ৰেচন অফিচ টি সেইটি আপোনাৰ এইবাৰ দেন তাৰপৰা আপোনালোকৰ ফৰ্ম ডেট আৰু টু ডেট ট''মেটিক আজিব তবু যদি আপোনাৰ চেঞ্জ কৰিবলৈ চাওচোন তেল আপোনাৰ চেঞ্জ কৰি পাৰিব দেন আছিল তহচিল নেম ত সেই জাগে আপোনালোকৰ তহচিল ক'ঠি সেইটোৱে আপোনাৰ এইক্ট কৰিবিলেজ নেম জেগাৰে আপোনাৰ সেই জমিৰ গাঁওৰ নাম টিঠাৰে দেচাৰিলা পৰে আপোনাৰ খাটা নম্বৰ আপোনাৰ প্লট নম্বৰটি এঠাই দিয় খা নম্বৰটি প্লট নম্বৰটি আপোনাৰ সেই জমি পট্টাৰো পি যদি আপোনাৰ পাখেৰে জমি পট্টা নাই আপোনাৰ কেতিয়া জমিপট্টা অনলাইনটো বাহি কৰি পাৰিব সেই টপিকে ভিডিঅ' আমাৰ চেনেল আগত আপলোড হৈছাৰিছে আপোনাৰ আই বটমে ক্লিক কৰি দেখি পাৰি তো আমি পটার দেখি আমার খাতা নম্বরটি এখানে দেবো দেন তাপরে আমার যে প্লট নম্বরটি সেইটা আমি এটা তো খাতা এবং প্লট নম্বর দিয়ে সারা পরে আপনার সেই জমিটি কত এরিয়ার অইটা আপনার চাইলে এটা তো এটা আপনার অপসনালি নদেলে চলবে দে তাহলে এটা আপনার সিম্পলি এড উপরে ক্লিক করানু তো এড উপরে ক্লিক কালে আপনার সেই প্রপর্টি ডিটেলসটি তো যদি আপনার এর সব ঠিক আছে তাহলে আপনার প্রসিড উপরে ক্লিক করানু তো প্রসিড উপরে ক্লিক করুমেন্স পেজে আপনার কনফর্মেসন ডিটেলস শো তেঠি আপোনাৰ এইচবোৰ ডিটেইলছ ঠিক অঁ বুলি কনফৰ্ম কৰিব আপোনাৰ এই এগ্ৰী ক্লিক কৰোঁ দেন তাৰপৰা পেজ্ৰে আপোনাৰ ফি ডিটেইলছ শ' কৰিব আপোনাৰ ট'টাল ফি কেতেই আপোনাক শ' কৰি তই আমণ্টে আপোনাক অনলাইন থ্ৰুৰে পেমেণ্ট কৰিব পাৰিব তো পেমেণ্ট কৰিব আপোনাৰ পে' উপ ক্লিক কৰোঁ দেন অ'কে ক্লিক কৰি দিয়ক যদি আপোনাৰ অ'কে উপে ক্লিক কৰোঁ আপোনালোকৰ চালান পেজ টি অপন হৈ যাব তেনে আপোনাৰ তলক আচন্তু চিম্পলি এই আপোনাৰ নেক্সট উপে ক্লিক কৰি দিয়ক ত যেমিতি আপোনাৰ নেক্সট উপে ক্লিক কৰি পেজ্ৰ আপোনাৰ চালান ৰিফাৰেন্স নম্বৰ সৈতে আপোনালোকৰ এমৌণ্ট কেতিয়া সেইটো আপোনাক শ' কৰ পেমেণ্ট কৰিব আপোনাৰ চাহিলে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নেট বেংকিং ইউ পি আই যদি ইচ্ছা আপোনাৰ পেমেণ্ট কৰি পাৰিব চিম্পলি এঠা আপোনাৰ এছ বি আই ইউ পি ক্লিক কৰোঁ দেন এঠাই আক্সেপ্ট কৰোঁ তাৰপৰা প্ৰচিড টু পেমেণ্ট উপ ক্লিক কৰি দিয়ক যেমিতি আপোনাৰ প্ৰচিড টু পেমেণ্ট উপ ক্লিক কৰোঁ যেমিঠাই দেখা পাওঁ আপোনালোকৰ ডেবিট কাৰ্ড ক্ৰেড কাৰ্ড নেট বেংকিং ভিম ইউপি আই এন ইএ্টি ত য'ৰে ই আপোনাৰপ পে'মেণ্ট কৰি পাৰিব যদি আপোনাৰ এ টি এম কাৰ্ড সৈতে পেমেণ্ট কৰিব্ড ক্ৰেডিট কাৰ্ড উপ ক্লিক কৰোঁ তই থাকি ক্লিক কালে আপোনাৰ এ টি এম কাৰ্ড নম্বৰ ত এ টি এম কাৰ্ডেৰে থকা এসপায়াৰী ডেট আৰু আপোনাৰ এ টি এম কাৰ্ড বেংক সেইট্ৰ যি চি বি নম্বৰ অঁ আপোনাৰ এইবাবে দেন আপোনালোকৰ কাৰ্ড হোল্ডৰ নেমেট এঠাই টাইপ কৰি পে' না ক্লিক কলপ আপোনাৰ বেংক একাউণ্ট সৈতে যি মোবাইল নম্বৰ লিংক থাকিব সেই নম্বৰটো গোটেই অ টি যাব তই অ' টি টি চব্মিট কলপোনৰ পে'মেণ্ট টক্সেছফুলি হৈ যাব আপোনাক গোটেই পেমেণ্ট চিপ্টিটি যাব

ত যিহেতু আমাৰ এপ্প্লিকেশ্যন ষ্টাটছ টেণ্ড অঁ সেই পেণ্ড শ্ব' কৰোঁ তদিন আপোনালোকৰ পেমেণ্ট চক্সেছফুলি হৈ আপোনাৰ পেমেণ্ট স্লিপটো এঠাই শ্ব' কৰিব এই আপোনাৰ প্ৰিণ্ট আউট বাৰ কৰি পাৰিব চাৰি পাঁচদিন আপোনাৰ এপ্লিকেশ্যনটি আপ্ৰুভ হ'ল আপোনাৰ যি ই বা ইনকমৰেন্স চাৰ্টিকেট আপোনাৰ এই ডাউনলোড কৰি পাৰিব তেমিতি প্ৰসেছ্ৰে আপোনাৰ অনলাইনৰে ই আবেদন কৰি পাৰিব তো যদি আপনার ভিডিওটি ভালো লাগে তাহলে ভিডিও লাইক করে দিব আপনার সাংবাদ ভিতরে সেয়ার করি জুতো আরও যদি আপনার আম্যানেল নয় চ্যানেল অল ভিডিও থ্যাঙ্ক ইউ ফর ওয়াচিং